বন্ধুসকল, আজি মই আপোনালোকক শিকাম যে লেপটপ বা ডেস্কটপত কেনেদৰে এই মাউছৰ পইণ্টাৰডাল আমি চেঞ্জ কৰিব পাৰোঁ। তাৰ কাৰণে আপোনালোকে মোৰ ভিডিঅ'টো শেষলৈকে চাই থাকক। আৰু যদি এনেকুৱা ধৰণৰ কম্পিউটাৰ যিকোনো জ্ঞান আপোনালোকৰ প্ৰয়োজন হয় তেতিয়াহ'লে মোক কমেণ্ট কৰক যে আপোনালোকে কি শিকিব বিচাৰে, মই তেতিয়া বুজাবলৈ যত্ন কৰিম সম্পূৰ্ণ অসমীয়াত। আৰু যদি এনেকুৱা ধৰণৰ জ্ঞানৰ প্ৰয়োজন হৈ থাকে তেতিয়া মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰিব, লগতে লাইক আৰু শ্বেয়াৰ কৰিব। ঠিক আছে বন্ধুসকল, তেতিয়াহ'লে আমি ভিডিঅ'টো ফালে আগবাঢ়ো। মাউছৰ পইণ্টাৰডাল আমি কেনেদৰে চেঞ্জ কৰিম, সেইটো চেঞ্জ কৰিব হ'লে আমি প্ৰথম যাব লাগিব কণ্ট্ৰল পেনেল। কণ্ট্ৰল পেনেলত যোৱাৰ পিছত আমি দেখা পাম মাউছ। মাউছত ক্লিক কৰাৰ পিছত এই মেনুখন অ'পেন হ'ব। এই মেনুখন অ'পেন হোৱাৰ পিছত আমি যাব লাগিব পইণ্টাৰ। পইণ্টাৰত গৈ আমি ব্ৰাউজাৰত যাম। ইয়াত আমি ক্লিক কৰিলে এই ঘৰটোত প্ৰিভিউ ওলাই থাকিব যে আমাক কেনেকুৱা ধৰণৰ পইণ্টাৰ লাগে, কেনেকুৱা পইণ্টাৰ লাগে। ধৰি লৈছোঁ মোক এইটো পইণ্টাৰ লাগে, তেতিয়া আমি ইয়াত অ'পেন কৰিম, তাৰপিছত এপ্লাই কৰিম, তাৰপিছত অ'কে কৰিম। এতিয়া চাওক মোৰ পইণ্টাৰডাল হাতটোৰ লিখা হৈ গ'ল। আপুনি য'তে যি ব্যৱহাৰ নকৰক কিয় ই এনেকুৱাই হৈ থাকিব। আৰু যদি ইয়াক আকৌ আগৰ লিখা কৰিব বিচাৰে তেতিয়াহ'লে আকৌ আপোনালোকে কণ্ট্ৰল পেনেলত যাব। মাউছত যাব, পইণ্টাৰত যাব, ইউজ ডিফল্ট কৰিলে হ'ল, ইউজ ডিফল্ট কৰি এপ্লাই কৰি দিব। ঠিক আছে বন্ধুসকল, আজি ভিডিঅ'টো ইমানেই। কণ্ট্ৰল পেনেলৰ যিকোনো টপিকৰ ওপৰত জানিবৰ কাৰণে যদি বিচাৰে আপোনালোকে মোক কমেণ্ট কৰিব, মই শিকাবলৈ যত্ন কৰিম। আৰু যদি এনেকুৱা ধৰণৰ ভিডিঅ' আপোনালোকৰ প্ৰয়োজন হৈ থাকে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। নমস্কাৰ।